নাহৰকটীয়া চাহ বাগিচাত নৃশংস ঘটনা। চোৰৰ সন্দেহত যুৱকক চৰম শাস্তি। মাকৰ চকুৰ আগতে চুবুৰীয়াৰ ডাৰ খাপত প্ৰাণবায়ু উৰি গ'ল অৰ্জুন বাউৰীৰ। ছাগলী এটা দেখিলে তেনেকে গুৰ মাৰি দিলে ছাগলীটো, ছাগলী মানে চিঞৰি দিলে। তো তাহাঁতি ভাবিলে যে চুৰ কৰিব আহিছে ছাগলী বুলি, দা চাহ লৈ কিনে আহি কিনে তাক মানে পূৰা কাটি আছে, মানে ঘাপ মাৰি আছে তাক। তাৰপিছত মই দূৰৰ পৰা চাইছোঁ, মই চিনি পোৱা নাই যে মোৰ ল'ৰাটোহে হয় বুলি। তাৰপিছত মই গৈ পালোঁ, তাত সোমালোঁ মই বাগানত, চাইছোঁ সি হয়। সোমবাৰে সন্ধিয়া 17 নম্বৰ লাইনত সকাম খাই ঘৰলৈ উভতি অহাৰ বাটত ঘাতকৰ বলি হ'ল অৰ্জুন বাউৰী। সকামত সুৰাপান কৰি অহা অৰ্জুনৰ বিৰুদ্ধে ছাগলী চুৰি কৰাৰ অভিযোগ আনিলে অনুপ গোৱালাৰ পৰিয়ালে। অভিযোগতে ক্ষান্ত নাথাকি পত্নীৰে মিলি অনুপ গোৱালাই দাৰে উপৰ্যুপৰি ঘপিয়াই হত্যা কৰিলে অৰ্জুনক। দুৰ্ভগীয়া পিতৃৰ এজাহাৰৰ আধাৰত পত্নীৰ সৈতে অনুপ গোৱালাক গ্ৰেপ্তাৰ কৰিলে নাহৰকটীয়া আৰক্ষীয়ে। অনুপ গোৱালা হওক বা তেওঁৰ পৰিবাৰৰ যিকেইজন ব্যক্তি এইটো ঘটনাটো ঘটিছে, হত্যা কৰিছে, তেওঁলোকক কঠোৰতম কঠোৰ মানে ব্যৱস্থা কৰিব লাগে, তেওঁলোকে শাস্তিমূলক ব্যৱস্থা কৰিব লাগে। আমি অনুপ গোৱালা আৰু আমাৰ তেখেতৰ ৱাইফ শ্ৰীমতী গোৱালাক আমি কৰায়ত্ব কৰিছোঁ। তেখেতসকলৰ মাজতে কিবা এটা লৈ বাদ বিবাদ লৈ কাজিয়াটো সৃষ্টি উত্তৰপাত হৈছে। মাতৃৰ চকুৰ আগতে 21 বছৰীয়া অৰ্জুন বাউৰীক হত্যা কৰা ঘটনাক লৈ আজিও উত্তাল হৈ আছে নাহৰকটীয়া চাহ বাগিচা। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নাহৰকটীয়া চাহ বাগিচাত নৃশংস ঘটনা। চোৰৰ সন্দেহত যুৱকক চৰম শাস্তি। মাকৰ চকুৰ আগতে চুবুৰীয়াৰ ডাৰ খাপত প্ৰাণবায়ু উৰি গ'ল অৰ্জুন বাউৰী। ছাগলী এটা দেখিলে তেনেকে গুৰ মাৰি দিলে ছাগলীটো, ছাগলী মানে চিঞৰি দিলে। তো তাহাঁতি ভাবিলে যে চুৰ কৰিব আহিছে ছাগলী বুলি, দা চাহ লৈ কিনে আহি কিনে তাক মানে পূৰা কাটি আছে, মানে ঘাপ মাৰি আছে তাক। তাৰপিছত মই দূৰৰ পৰা চাইছোঁ, মই চিনি পোৱা নাই যে মোৰ ল'ৰাটোহে হয় বুলি। তাৰপিছত মই গৈ পালোঁ, তাত সোমালোঁ মই বাগানত, চাইছোঁ সি হয়। সোমবাৰে সন্ধিয়া 17 নম্বৰ লাইনত সকাম খাই ঘৰলৈ উভতি অহাৰ বাটত ঘাতকৰ বলি হ'ল অৰ্জুন বাউৰী। সকামত সুৰাপান কৰি অহা অৰ্জুনৰ বিৰুদ্ধে ছাগলী চুৰি কৰাৰ অভিযোগ আনিলে অনুপ গোৱালাৰ পৰিয়ালে। অভিযোগতে ক্ষান্ত নাথাকি পত্নীৰে মিলি অনুপ গোৱালাই দাৰে উপৰ্যুপৰি ঘপিয়াই হত্যা কৰিলে অৰ্জুনক। দুৰ্ভগীয়া পিতৃৰ এজাহাৰৰ আধাৰত পত্নীৰ সৈতে অনুপ গোৱালাক গ্ৰেপ্তাৰ কৰিলে নাহৰকটীয়া আৰক্ষীয়ে। অনুপ গোৱালা হওক বা তেওঁৰ পৰিবাৰৰ যিকেইজন ব্যক্তি এইটো ঘটনাটো ঘটিছে, হত্যা কৰিছে, তেওঁলোকক কঠোৰতম কঠোৰ মানে ব্যৱস্থা কৰিব লাগে, তেওঁলোকে শাস্তিমূলক ব্যৱস্থা কৰিব লাগে। আমি অনুপ গোৱালা আৰু আমাৰ তেখেতৰ ৱাইফ শ্ৰীমতী গোৱালাক আমি কৰায়ত্ব কৰিছোঁ। তেখেতসকলৰ মাজতে কিবা এটা লৈ বাদ বিবাদ লৈ কাজিয়াটো সৃষ্টি উত্তৰপাত হৈছে। মাতৃৰ চকুৰ আগতে 21 বছৰীয়া অৰ্জুন বাউৰীক হত্যা কৰা ঘটনাক লৈ আজিও উত্তাল হৈ আছে নাহৰকটীয়া চাহ বাগিচা। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।